চৰাইদেউৰ মৈদাম ক্ষেত্ৰক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে স্বীকৃতি প্ৰদান কৰা কাৰ্যক আমি সকলোৱে আদৰণি জনাইছোঁ কিন্তু একে সমান্তৰালকৈ শিৱসাগৰ জিলাৰ বেটবাৰীৰ মৌজাত থকা আহোম ৰাজত্বকালৰ বহুসংখ্যক মৈদাম বৰ্তমান ধ্বংসৰ গৰাহত পৰিবলৈ আৰম্ভ কৰিছে যাক লৈ উদ্বিগ্ন হৈ পৰিছে সচেতন মহল এয়া মই দেখুৱাইছোঁ বেদবাৰী মৌজাৰ এই পূব পূব বেদবাৰীৰ পূব সীমান্তত থকা এয়া সাতটাকৈ মৈদাম আছে অসম পত্নতত্ব তথা আৰ্ক'লজি বিভাগৰ অধীনত এই মৈদামসমূহ কিন্তু আজি পৰ্যন্ত সঠিক সংৰক্ষণ নহ'ল ইয়াৰ স্বৰ্গদেউসকলৰ ৰাজত্ব কালত ইয়াত সাতটা মৈদাম আছে ৰাজমন্ত্ৰী ৰুদ্ৰেশ্বৰ বৰপাত্ৰ গোহাঁই বলিয়া বৰপাত্ৰ গোহাঁই উল্লেখোৱা বৰপাত্ৰগোহাঁইকে ধৰি সাতগৰাকীৰ ইয়াত মৈদাম আছে কিন্তু এই মৈদামসমূহ আজি পৰ্যন্ত সঠিকভাৱে সংৰক্ষণ নহ'ল যদিও চৰকাৰী বিভাগৰ অধীনত আছে কিন্তু ইয়াত এটা আজি পৰ্যন্ত মৈদামসমূহ সংৰক্ষণৰ বাবে এ এখন বাউণ্ডেৰী ৱাল নহ'ল ইয়াত ইয়াত কোনো ধৰণৰ এদিনো পৰিষ্কাৰ কৰাৰো পৰিলক্ষিত নহ'ল আনকি এই মৈদামৰ ওপৰত ওপৰেদি বৰ্তমান ট্ৰেক্টৰো উঠাই লৈ যোৱা পৰিলক্ষিত হৈছে যাক লৈ বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইয়াত স্থানীয় লোক আছে তেওঁলোকৰ ভাষ্য ল'ম কিন্তু তাৰ পূৰ্বে মই মৈদামৰ কিছু অংশ দেখুৱাব বিচাৰিছোঁ এইবিলাক হৈছে মৈদাম আহোম ৰাজত্ব কালৰ মৈদাম সাতটা মৈদাম আছে আৰু এইকেইটা সঠিক সংৰক্ষণৰ অভাৱত বৰ্তমান জহি খহি যাবলৈ ধৰিছে মই ইয়াৰ স্থানীয় লোক আছে তেওঁলোকৰ ভাষ্যলম ককাইদেউ অঁ কি ক'ব সেয়া দেখিছেনে এইবোৰ মৈদাম কি অৱস্থা হৈছে মৈদাম আজি অহা যোৱা ৰাস্তা নাই মৈদামৰ কোনো বাউণ্ডেৰী নাই ইটো মৈদামৰ পৰা সেইযোৰ মৈদামলৈ যাবলৈ কোনো ৰাস্তা নাই মৈদামৰ চব কাটি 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 ৰাইজে মাটি বহল কৰিছে এইবোৰ দেখিছে আপোনালোকে চৰকাৰে কি কৰিছে এইবোৰ চৰাইদেউৰ নিচিনা জেগা স্বীকৃতি পালে আমাৰ এইবোৰ মৈদামে আজিলৈ স্বীকৃতি পোৱা নাই আমি সেইযোৰ খুব প্ৰকাশ কৰিছোঁ কি ক'ব ঠিক তাকে এতিয়া আপোনাৰ অহা যোৱা ৰাস্তাটো হয়তো ককাটো কোৱা মতে ৰাস্তাও আপোনাৰ অৱস্থা বেয়া একাটো বোকা হৈ গৈছে এইপিনে তাত এটা হিটাৰ নাই আৰু ইপিনে বাউণ্ডেৰীও নাই মানে মাটি কাটি কাটি মানুহে নি পিনি আছে পথাৰত ৰুই গৈ আছে মথাইটো কা মৈদামটো কাটি কাটি গৈ আছে ইয়াত বহু সময়ত দাবী উত্থাপন কৰি আছে সংৰক্ষণৰ বাবে কিবা ব্যৱস্থা ব্যৱস্থা এতিয়ালৈকেতো একো পোৱাই নাই ইয়াত তাকে সময়ত বছৰত মানে মেডাম ভিউ পাতিবলৈ অনুষ্ঠান লয় মানুহে পাতেও পাতে যদিও মানে অৱস্থা এনেকুৱাই হৈ থাকে জংঘল হৈ গৈছে মানে হয় অসম চৰকাৰৰ অধীনত থকাৰ পাছতো আপোনাৰ আজিলৈকে এখন ৱাল নিদিলে ইয়াত যিহেতু এখন সংৰক্ষণ কৰিব লাগিলে সাতটেকৈ মৈদাম ইয়াত আছে সেই হাততে মৈদাম আহিলে একো ধৰণৰ সেই ব্যৱস্থা লোৱা নাই ইয়াত আপোনাৰ এই মৈদামৰ ভিতৰত ট্ৰেক্টৰ আনিছে সি বহুত নষ্ট হৈছে ট্ৰেক্টৰ ট্ৰেক্টৰ অনাৰ বাবে আৰু বহুত মাটি মাটিৰ বাবে কাটি কাটি মানুহে উলিয়াই নিয়ে সেইখিনি সংৰক্ষণ কৰিবলৈ অসম চৰকাৰে ব্যৱস্থা কৰিব লাগিছিলে হয় সঠিক সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগে যদিও কোনো ধৰণৰ গুৰুত্ব দিয়া নাই এই মৈদামসমূহ সংৰক্ষণৰ ক্ষেত্ৰত যি সময়ত আচলতে এই এইবিলাক স্থান পৰ্যটনৰ স্থলী হিচাপে গঢ়ি তুলিব পৰা স্থল আছিলে সঠিক সংৰক্ষণ কৰি মৈদামসমূহ কিন্তু পৰ্যটনস্থলী হিচাপে গঢ়ি তোলাটো দূৰৰ কথা এই মৈদামসমূহ সংৰক্ষণৰ বাবে ইয়াত এখন ৱাল দেৱাল পৰ্যন্ত আজি বাউণ্ডেৰী পৰ্যন্ত নিদিলে সংশ্লিষ্ট বিভাগে আনকি এই মৈদামসমূহ মৈদামস্থলীলৈ আহিব আহিব পৰা যিটো বাট আছিলে সেই বাটটো একাঠু পৰ্যন্ত বোকা হয় এচৰ পৰা ইটা নপৰিলে কেতিয়া এই ঐতিহাসিক সম্পদসমূহ সঠিক সংৰক্ষণ কৰিব সংশ্লিষ্ট বিভাগে সেয়া বৰ্তমান সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে বিগত সময়ছোৱাতো এই দাবী উত্থাপন হৈছিলে কিন্তু নীৰৱ দৰ্শক হৈ থাকিলে অসম চৰকাৰ